হেল্ল' ফ্ৰেণ্ডছ, স্বাগতম জনাইছোঁ আপোনালোকক ডিজিটেল লাইফ ডেইলী ইউটিউব চেনেললৈ। ফ্ৰেণ্ডছসকল, আজি আমি আপোনালোকলৈ লৈ আহিছোঁ অহা 2020 চনত যিখন IPL খেল অনুষ্ঠিত হ'ব, আৰু সেই IPL খেলখনত সবতোকৈ দামী চাৰিজন খেলুৱৈ, আৰু সেই চাৰিজন খেলুৱৈ কোন কোন আৰু তেখেতসকলৰ কিমান দাম, সেই বিষয়ে আজি আমি আমাৰ এই ভিডিঅ'টোত আলোচনা কৰিম। তো বন্ধু বান্ধৱীসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই প্ৰতিটো ভিডিঅ'ৰ দৰে এটি সৰু ৰিকুৱেষ্ট কৰিব বিচাৰিছোঁ। যদি এতিয়ালৈকে মোৰ এই চেনেলটো আপোনালোকে ছাবস্ক্রাইব কৰা নাই, তেতিয়াহ'লে মোৰ এই ডিজিটেল লাইফ ডেইলী ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্রাইব কৰক, আৰু নটিফিকেশ্যন পোৱাৰ বাবে কাষত থকা বেল আইকনটো প্ৰেছ কৰক। বেল আইকনটো প্ৰেছ কৰিলে আমি আমাৰ চেনেলত যেতিয়া ভিডিঅ' আপলোড কৰিম, লগে লগে আপোনালোকৰ মোবাইলত নটিফিকেশ্যন বাজিও দিব আৰু সকলোৰে আগত চোৱাৰ সুযোগ পাব। তো বন্ধু বান্ধৱীসকল, বলক পলম নকৰাকৈ আমি আলোচনাৰ মাজলৈ যাওঁ, ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, আজি আমাৰ ভিডিঅ'টো আছিলে অহা 2020 চনত যিখন IPL খেল অনুষ্ঠিত হ'ব, আৰু সেই IPL খেলখনত সবাতোকৈ দামী চাৰিজন খেলুৱৈ কোন কোন আৰু তেখেতসকলৰ দাম কিমান, সেই বিষয়ে আজি আমি আমাৰ এই ভিডিঅ'টোত আপোনালোকক অৱগত কৰাম। আহি আছে IPL 2020। চলিত বৰ্ষৰ অহা 19 ডিচেম্বৰত কলকাতাত IPLৰ 8টা টীমৰ 75জন খেলুৱৈক লৈ অনুষ্ঠিত হ'ব নিলাম। কিন্তু নিলামৰ পূৰ্বেই চৰ্চালৈ আহিছে 4জন খেলুৱৈৰ নাম, আৰু এই 4জন খেলুৱৈ হৈছে IPL 2020ৰ সবাতোকৈ দামী খেলুৱৈ। উল্লেখ্য যে নিলামৰ পূৰ্বেই এই 4গৰাকী খেলুৱৈক নিজৰ দলৰ বাবে চূড়ান্ত কৰিছে স্বত্বাধিকাৰীয়ে। IPL 2020ৰ দামী 4গৰাকী খেলুৱৈৰ ভিতৰত আছে ভাৰতীয় দলৰ অধিনায়ক বিৰাট কোহলি, প্ৰাক্তন অধিনায়ক মহেন্দ্ৰ সিং ধোনী, ৰোহিত শৰ্মা আৰু ঋষভ পন্ত। উইকেট কিপাৰ ঋষভ পন্তক IPL 2020ৰ বাবে দিল্লী কেপিটেলছে 15 কোটি টকাৰ বিনিময়ত ক্ৰয় কৰিছে। ইফালে ভাৰতীয় দলৰ অধিনায়ক বিৰাট কোহলিক ৰাজস্থান ৰয়েলছে 2020ৰ IPLৰ বাবে প্ৰদান কৰিছে 17 কোটি টকা। চেন্নাই ছুপাৰ কিংছৰ MS ধোনীক প্ৰদান কৰিছে 15 কোটি টকা। আনফালে কেইবাবাৰো IPLৰ খিতাপ জয় কৰা মুম্বাই ইণ্ডিয়ানছৰ অধিনায়ক ৰোহিত শৰ্মাক 2020ৰ IPLৰ বাবে দিয়া হৈছে 15 কোটি টকা। এই বন্ধু বান্ধৱীসকল, এয়াই আছিলে আজি আমাৰ এই ভিডিঅ'টোৰ 4গৰাকী খেলুৱৈৰ নাম, আৰু তেখেতসকলৰ কোন কিমান টকাত ক্ৰয় কৰিছে স্বত্বাধিকাৰীসকলে, সেই বিষয়ে আজি আমি আপোনালোকক এই ভিডিঅ'টোক অৱগত কৰালোঁ। তো বন্ধু বান্ধৱীসকল, আজিলৈ ইমানেই। লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে। থেংক ইউ, বাই বাই।